নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকললৈ মই সানিয়ে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। দৰ্শকসকল এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ আপোনালোকৰ বাবে লৈ আহিছোঁ। কিছু সময়ৰ আগতে সমগ্ৰ অসমত এটা ডাঙৰ ভূমিকম্পই জোকাৰি গ'ল। 4.7 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গ'ল অসমক। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ, সম্পূৰ্ণকৈ শুনিব ভিডিঅ'টো। বুধবাৰ অৰ্থাৎ আজি সন্ধিয়া ৰিক্টাৰ স্কেলত 4.7 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি যায় সমগ্ৰ অসমক। ৰাষ্ট্ৰীয় বিজ্ঞান কেন্দ্ৰৰ মতে আজি আবেলি 5.54 বজাত কম্পন অনুভূত হৈছিল। ভূমিকম্পটোৰ অভিকেন্দ্ৰ শোণিতপুৰ জিলাৰ তেজপুৰৰ উত্তৰ পশ্চিমৰ 17 কিলোমিটাৰত 10 কিলোমিটাৰ গভীৰতাৰ বুলি জানিব পৰা গৈছে। ভূমিকম্পটোৰ কম্পন কামৰূপ মেট্ৰ' আৰু গ্ৰাম্যৰ লগতে চুবুৰীয়া জিলাসমূহতো অনুভূত হয়। প্ৰাপ্ত তথ্য মতে এই মৃত্যু ভূমিকম্প 4.7 ৰিক্টাৰ স্কেলত আহিছিল। অৱশ্যে বৰ্তমানলৈকে এই ভূমিকম্পত ক্ষয়ক্ষতিৰ কোনো খবৰ পোৱা নাই। আনহাতে আজিৰ দিনৰ ভাগত অনুভূত হোৱা এই মৃত্যু ভূমিকম্পৰ উৎপত্তিস্থল শোণিতপুৰৰ ভূগৰ্ভৰ 10 কিলোমিটাৰ অভ্যন্তৰত আছিল বুলি নেশ্যনেল চেণ্টাৰ ফৰ চিছমলজিয়ে প্ৰকাশ কৰিছে। গুৱাহাটী মহানগৰী আৰু ইয়াৰ উপকণ্ঠ অঞ্চলতো অনুভূত হৈছিল ভূমিকম্পৰ জোকাৰণি। উল্লেখ্য, কিছুদিন পূৰ্বে নগাঁৱক জোকাৰি গৈছিল আন এক মৃদু ভূমিকম্পই। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক এইটো গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰটো শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ। দৰ্শকসকল, আজিলৈ বাই বাই। আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় আই অসম।